নামেমার প্রমাণ ভারতমাৰ জন্মভূমি মা আমার সন্তান অসম দেশকৰ অসমীয়াৰ বাংলাত পৰিভূমি শরণার্থী আনি দেশৰ সরকারে দিব বিচাৰিছে ভূমি প্রতিবাদী কণ্ঠ মোৰ তীব্র প্রতিবাদ করু দেশৰ বাবে মোৰ জীবন খৰুচৰ্গাও কৰিব পাৰো মাতৃভাষা আমার অসমীয়া সদায় গৌরব করু 1983 সনের আন্দোলনের কথা মই পাহৰি যাব নোৱাৰো কেঁচা তেজৰ গন্ধ মই এতিয়াও শুনিবলৈ পাওঁ সৈনিকৰ দৰে মই আগবাঢ়ি যাও হাবিৰ মাজত ঘৰ বান্ধি মই জীৱন যাপন কৰোঁ নিজৰ অধিকাৰৰ বাবে মই মৃত্যুকেও ভয় নকৰোঁ ধন্যবাদ খুব সুন্দৰ তবে ইমান সুন্দৰ